খবর আহি পৰিছে এই মুহূৰ্তত কাৰ্বি পাহাৰত প্ৰতিবাদী কাৰ্যহুচী হাতত তুলি লৈছে কাৰ্বি ছাত্ৰ সন্থাই আৰু এই কাৰ্বি ছাত্ৰ সন্থাই যে প্ৰতিবাদী কাৰ্যহুচী হাতত লৈছে তাৰ মাজতে দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পুত্তলিকা দাহ কৰা চৰাচে মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ তামি দৰ্শকসকল কেবিনেট বৈঠকৰ পিছতে কাৰ্বি পাহাৰত প্ৰতিবাদ কাৰ্বি ছাত্ৰ সন্থাই প্ৰতিবাদী কাৰ্যহুচী হাতত লোৱা দেখিবলৈ পোৱা গৈছে কেবিনেট বৈঠকৰ পাছতে পশ্চিম কাৰ্বি আংলঙত প্ৰতিবাদত নামিল কাৰ্বি ছাত্ৰ সন্থা কেবিনেট বৈঠকৰ পিছতে কাৰ্বি পাহাৰত প্ৰতিবাদী কাৰ্যহুচী হাতত লৈছে কাৰ্বি ছাত্ৰ সন্থাই কেবিনেট কাৰ্বি আংলঙৰ বাবে বিজ্ঞান আৰু বাণিজ্য মহাবিদ্যালয় ঘোষণা নকৰাৰ বিৰুদ্ধে প্ৰতিবাদ কৰে হিমন্ত বিশ্ব শৰ্মা তুলিৰাম ৰংহাঙৰ পুত্তলিকাও দাহ কৰে এই কাৰ্যহুচীৰ মাজতে কাৰ্বি ছাত্ৰ সন্থাৰ সভাপতি ছেমছন টেৰনৰ নেতৃত্বত এই প্ৰতিবাদী কাৰ্যহুচী হাতত লোৱা হৈছে দুই শতাধিক শিক্ষাৰ্থী উপস্থিত থাকে এই প্ৰতিবাদত হাফলঙৰ কেবিনেট বৈঠকৰ পিছতে কাৰ্বি পাহাৰত প্ৰতিবাদী কাৰ্যহুচী হাতত লোৱা দেখিবলৈ পোৱা গৈছে কাৰ্বি ছাত্ৰ সন্থাই য'ত হিমন্ত বিশ্ব শৰ্মাৰ পুত্তলিকা দাহ কৰে একাংশ ছাত্ৰই কেবিনেটত কাৰ্বি আংলঙৰ বাবে বিজ্ঞান আৰু বাণিজ্য মহাবিদ্যালয় ঘোষণা নকৰাৰ বিৰুদ্ধে এই প্ৰতিবাদ কৰে কাৰ্বি ছাত্ৰ সন্থাই ডংকা মোকাম ডাক কৰিলোঁ ডাক কৰাৰ কাৰণটো এইটোৱে যে যোৱা দুদিনমান আগত ডিমা হাছাও যি কেবিনেট মিটিং হৈছিল এই মিটিঙত অসমত বিভিন্ন জেগাত 10খন কলেজক ছায়েন্স আৰু কমাৰ্চ ষ্ট্ৰীম নিউলি ইণ্ট্ৰডিউচ কৰা এটা সিদ্ধান্ত লোৱা হৈছে কিন্তু বহু কাৰ্বি আংলং আৰু পশ্চিম কাৰ্বি আংলঙৰ কাৰণে কোনো এটা কলেজত নতুনকৈ ছায়েন্স আৰু কমাৰ্চ কলেজ ইণ্ট্ৰডিউচ কৰা কোনো এটা সিদ্ধান্ত লোৱা নাই সেইটো লৈ ছাত্ৰ সন্থাৰ ক্ষোভ আৰু আমি আমাৰ ক্ষোভ ইয়াৰ দৰে আমি দেখুৱাব বিচাৰিছোঁ আৰু আমি সকীয়াব বিচাৰিছোঁ অসম চৰকাৰ আমাৰ কাৰ্বি আংলঙৰ খিলঞ্জীয়া ৰাইজ ওপৰত হেতালি খেলাটো বন্ধ কৰক আমি বহু দিনৰ পৰা আমি দাবী কৰি আহিলোঁ মেম'ৰেণ্ডাম দি আহিলোঁ বাৰ বাৰ আমি মিনিষ্টাৰৰ লগত আমি কথাবিলাক আমি অৱগত কৰিলোঁ কিন্তু আজিলৈকে আমাৰ যিটো দাবী পূৰণ কৰাৰ স্বাৰ্থত একো কাম নকৰি পেলাই কোনোবা আন বেলেগ ডিষ্ট্ৰিক্টবিলাকৰ এই যে নতুন ছায়েন্স আৰু কমাৰ্চ ষ্ট্ৰীম দিয়াটো ইয়াতকৈ দুৰ্ভাগ্যজনক আৰু ইয়াতকৈ মানে গৰিহণাযোগ্য নাই বুলি আমি ভাবোঁ